Kami kubaya. Bobo ya lu kamu lah. Nada kuning kuning kan ya baru. Kalau maksud. এইখনে আমাৰ গাঁৱৰ ফিল্ডখন আৰু ইয়াতে গাঁৱৰ ল'ৰাবোৰে সৰুকৈ এটা ভেলাঘৰ বনাইছে আৰু ভিডিঅ'টো মিউট কৰি দিছোঁ যিহেতু বেকগ্ৰাউণ্ডত বহুত লাউড মিউজিক বাজি আছিল। ইফালে ভেলাঘৰ চাবলৈ আমাৰ বাবুও আহি গ'ল আৰু তাৰ লগতে কথা পাতি পাতি আমি ঘৰলৈ আহিলোঁ। তুমি যাবা না আৰু ভেলাঘৰত? ভেলাঘৰ যাবা না আৰু? আৰু ঘৰত পুৰা ৰাতিৰ খোৱাৰ বাবে আয়োজন চলিয়ে আছে। আৰু এইফালে মই ভিডিঅ' কৰি থকা দেখি আইতাই পেহীক কেমেৰাটোলৈ চাবলৈ গৈছে আৰু মই এতিয়া পিচি আছোঁ আদা নহৰু। বহুদিনৰ পৰাই চিকেন পোৰা খাবলৈ মন গৈ আছে যিহেতু আগতে একো মাংসই পুৰি খাই পোৱা নাই, গতিকে ভাবিলোঁ বিহুতে চিকেন অলপ পুৰি খাওঁ। সেয়েহে চিকেনখিনি আগতে অলপ সিজাই ল'লোঁ, তাৰপাছত আদা নহৰু আৰু মছলা খানি ষ্টিকত ভৰাই পুৰিবলৈ লৈছোঁ। প্ৰথমতে অলপ বাবুৱে পুৰিলে, তাৰপাছত দেউতাই পুৰি আছে আৰু আমাৰ চিকেন পোৰা প্ৰায় ৰেডি হ'বই এতিয়া। পোৰা হোৱাৰ পিছত মই এনেই অলপ নমুনা দি আছোঁ আৰু ষ্টিকডাল লৈ। ইমান নমুনা! এইখিনি পোৰা হোৱাৰ পিছত মায়ে ধুনীয়াকৈ পিঁয়াজ জলকীয়া ধনিয়া কাটি এইখিনি সানি ল'লে, এতিয়া কেৱল খোৱাৰহে কথা। আৰু এইখিনি খাই যে ইমান ভাল লাগিলে নহয়, ভজা মাংস খোৱাতকৈও বেছি টেষ্টি লাগিল। এতিয়া মায়ে বনাব ওলাইছে ব্ৰইলাৰৰ মাংসখিনি আৰু মই চাই আছোঁ ভজা মাংস কেতিয়া হ'ব খাবলৈ ৰৈ আছোঁ। এইফালে আকৌ মায়ে খৰিতে মাছ ভাজি আছে আৰু পেহীয়ে বনাই আছে ছাগলী মাংস। এইবাৰ আমি উৰুকাত ব্ৰইলাৰ মাংস, ছাগলী মাংস আৰু মাছ খালোঁ। আপোনালোকে কি কি খালে বাৰু জনাবচোন। অহ, লগত আকৌ মাটি দালিও আছিলে দেই। আৰু এয়া হৈছে পিছদিনাৰ দৃশ্য। ৰাতিপুৱা ভেলাঘৰ জ্বলোৱাৰ সময়ত পিছে মই অহা নাছিলোঁ, বাবুহে আহিছিলে। সি অলপমান ভিডিঅ' কৰিছিলে, তাকে অলপ লগাই দিছোঁ। ময়ো ৰাতিপুৱা উঠি কণী আৰু কমলা খাই ল'লোঁ। আজি হেনো কণী আৰু কমলা খাব লাগে। তাৰপাছত পেহীৰ ছোৱালী তিনিজনী আহিলে আৰু আমি সকলোৱে মিলি লগে ভাগে ভাত সাজ খালোঁ। ভাত খাই আমি চাৰিজনী ফিল্ডলৈ বুলি ওলাই আহিলোঁ। ফিল্ডত যিহেতু আজি খেলা হ'ব, পিছে ফিল্ডত এতিয়া কোনো মানুহে অহা নাই, সেয়েহে আমি পেহীহঁতৰ ঘৰলৈ গ'লোঁ। হাই গাইজ, আমি এতিয়া ধুনীয়াকৈ পথাৰত বহি বহি টেঙা খাম। ক এতিয়া ক চ' গাইজ, আমাৰ মানে এতিয়া ফিল্ডত একো হোৱা নাই, খেলাবিলাকো হোৱা নাই, দেৰি আছে, সেইকাৰণে আমি এতিয়া টেঙা খাব আহিছোঁ। আৰু এইফালে আমাৰ এটকাই কাটি আছে কি কমলা টেঙা আৰু বগৰী, আৰু দুটকাই মোবাইল চাই আছে, তিনি টকাই মাজতে হাঁহি আছে। ভিডিঅ'টো বহুত বেয়া জেগাত কৰি দিলোঁ, বেবী মুখখন কলা হৈ গ'ল, ৰ'দটো পৰা নাই। আমি এতিয়া খাম গাইজ, আৰু আপোনালোকে চাব বগৰী আৰু কমলা এনেদৰে কোনে কোনে খামে বাৰু জনাবচোন। আৰু ৰেচিপিটো হৈছে পিংকি, তাই নিজে এটকা আৰু এনে এনেকুৱা ৰেচিপিবোৰ কৰি থাকে, এটকাত যি আৰু পায় সেইবোৰে খা খা খা।
Guys, ane kayak dia mau korban sport. Tengah hari, kami fillo le ahilu. Fillo jeh itu kelar rambo. Mana kali bawa? Semua nak kali bawa lagi. Hah, semua nak kali bawa. Pertama. Semua nak sini besar malu ke? Ah, semua nak kali bawa ya. Ini. Eh, amar. Buka lebih hur. Kon-kon lawas oleh video korang kembali. Hal lagi bila. Semua nak kali bawa lagi bawa. Semua nak kali bawa. Semua dah. Tunggu saya dulu ya. Pertama, adutio. Putri itu kalau mau itu semua nak saja. Oh, tuh malah kan, kalau aku zaman loh, itu zaman ini. Mau ek aku suruh kita boleh sih. Mau aku ek beli aku ek kau bisa. Mau ek aku ek kau gitu deh, dua-dua ini bang. Zaman ini, zaman ini. Ek, ek, aku ek semua ini. Tini kau hendak lagi kok? Mau tini kau dapat tini nah? Yes. Jadi ada nggak? Dua. Ami mulia kini kami obidun dengan isu. Amar tiap lalu goro, tiap lalu kau soalnya kira sih na. খেলা শেষ হোৱাৰ পিছত আহিল এয়া সকলোতকৈ ভাল লগা সময়খিনি আৰু এয়া হৈছে সমূহীয়া নৃত্য সৰু ডাঙৰ সকলোৱে মিলিজুলি ফূৰ্তি কৰে সকলোৱে এপাক নাচে ভিডিঅটো মিউট কৰি দিছোঁ যিহেতু কপিৰাইট লাগাৰ ভয় থাকে আৰু আমি খুব এনজয় কৰিলোঁ খুব নাচিলোঁ সকলোৱে আৰু এয়া হৈছে দ্বিতীয় দিনাৰ দৃশ্য অৰ্থাৎ এক মাঘৰ দিনা সেইদিনাও আমাৰ গাঁৱত খেলা হৈছিলে তাৰে কিছু অংশ আপোনালোককো দেখুৱালোঁ Maya Dubi. Maya. Cycle. One double line touch.
খেলা শেষ রাইজ পিছে ময়েহে একো নাপালো আর খেলা শেষ হওয়ার পিছত টিকেটবর চাওকসুন অবস্থা আৰু এই ভিডিওটো হৈছে বিহুৰ দুদিনমান পিছৰ সেইদিনা আমি গাঁৱৰ ছোৱালীবোৰে মিলি পুৰিচুৰ খেল খেলিছিলোঁ আমি সৰুতে পুৰিচুৰ কাবাডী পিটু লুকা ভাকু খুব খেলিছিলোঁ সেয়েহে ভাবিলোঁ গোটেইকেইজনে লগ হৈ পুৰণা স্মৃতিবোৰ আকৌ এবাৰ মনত পেলাওঁ এই ভিডিওটো ইয়াতে সামৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ